হব আৰু এটা কলে এটা শুনে খালি উল্টাটো কয় মাথা নষ্ট কৰি দিছে কি কৈম এতিয়া কি কোৱা যায় বাৰু ৰহ ফোন এটাকে কওঁ তম্বা হেৰ হেৰ নেকাটিবি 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 ৰচোন বন্ধ কৰ বন্ধ কৰ বন্ধ কৰ বন্ধ কৰ বন্ধ কৰ বন্ধ কৰ কি হৈছে কিয় কান্দিছ মোক বাবা এৰি থৈ গ'ল কি কৰি তোক বাবা এৰি থৈ গ'ল কোন বাবা বিহাৰী বাবাই মোক এৰি থৈ গ'ল অ তাৰমানে তই বিহাৰী বাবা ঘৰত আছিলি হয় নি যোৱা ৰাতি কাপোৰ চাপোৰ চব লৈ গুচি গ'ল হ'ব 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 তই চিন্তা নকৰিবি ৰচোন ৰচোন ৰহ না তই নেকান্দিবি মই কথাটো কৈ লওঁ আচ্ছা বিহাৰী বাবা ঘৰত তই এনেই আছিলি নেকি চাকৰ আছিলি আৰু তোৰ ঘৰত কোনো নাই নেকি মোৰ ঘৰত কোনো নাই মই এতিয়া কাৰ লগত থাকিব তই চিন্তা নকৰিবি মোৰ লগতে থাকিব পাৰিবি ৰচোন ৰহ তই চিন্তা নকৰিবি এনেই ঘৰ ক'ত আছিলে মই বাবাটোতে আছিলো অতো ঘৰ বাৰীও নাই অ বেচাৰাটো বৰ দুখ লাগে অ তই নেকাটিবি নেকাটিবি তই চিন্তা নকৰিবি তোক ঠগিলে ৰ ৰ আমাৰ এটা মোৰ লগৰ ল'ৰা এটা আছে মানে মোৰ এচিষ্টেণ্ট এটা আছে বুজিছ নাই তাৰ লগতে তোক ৰাখি দিম সি বা ক'লৈ গ'ল অ গুলি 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 আহি আছে ৰ ইয়াতে আছে গুলি আহিলে তই তাৰ লগতে থাকিব পাৰিবি চিন্তা নকৰিবি নেকান্দিবি দে নেকান্দিবি অ অ অ গুলি আহিলি ইয়াৰ মানে ঘৰ বাৰী নাই অ বোলে বিহাৰী বাবা ঘৰত আছিলে বোলে তাৰপিছতে বোলে বিহাৰী বাবাই লুটি পুটি লৈ গুচি গ'ল আৰু বেচাৰাটো বাৰু কান্দি কাটি আহিছে অকলশৰীয়া আৰু পিছে হেৰি নহয় কামত লাগিব পাৰে বুজিছে নাই অঁ সেইকাৰণে ভাবিছোঁ আৰু ইয়ে হা ইয়ে হে চোৰ চোৰ অঁ আমাৰ ছাতিটো লৈ গৈছিলি গুলি খুলি খুলি বুঝছ না পিছত গম পাবি তই হ্যাঁ এতিয়া ইয়ার লগতে থাকিবি আও বুঝছ খোৱা লোৱা টকা পয়সা একো টেনশন নাই আও মা তো ইয়ার লগত মানে বিজনেস কৰিব লাগিব ইয়াক মই বিজনেসত লম হা কেলে এবাৰ ইসলামক লৈ যিখন হৈছে আকৌ ইয়াক লওঁ মই বক এবি না বুঝছ না বক হল একে পাই আয়ো মৰমে লাগি যায় কি নাম বাবা মোৰ নাম অ আজি বাৰু ইয়াৰ লগতে থাকিবি মইতো কলৈ আৰু খোৱা বোৱা যিকোনো টেনচনে নাই ডেইলি খাওঁ সেইটো অঁ এতিয়া পিছে হেৰি কওঁ তহঁতে কি বিজনেছ কৰ ইয়াক কথাটো ভালদৰে বুজাই দিবি মানে অন্য নহয় পুৰণা বস্তুৰ লগত এইখিনি বস্তু বিক্ৰী কৰিব লাগে এইটো কি চুৰ কৰি অনা নেকি তাৰমানে নাই এইখন চুৰ কৰা অঁ তোক ঘৰ ৰ ৰ তাৰমানে তই কি আগতে চুৰ কৈছিলি নেকি মই কৰা নাই নাই তেনেহ'লে কেনেকৈ গম পালি চুৰ কৰা মাল বুলি চুৰ কৰা মাল বুলি অ' এনেকৈ হাতত লৈ অহাৰ কাৰণে বুবক এইবোৰ বিজনেছ কৰে এইবোৰ বিক্ৰী কৰিবলৈ আহিছে বুজিছ অঁ বিক্ৰী কৰে এ পুৰণা হ'লে কি হ'ব লৈ পুৱাওঁতে পুৱাওঁতে মাকতি পৰি অকণ পুৰণা হৈছে না হে তই তেনেকুৱা বিজনেছহে কৰিব লাগিব এতিয়া তই এটা কাম কৰ বিজনেছৰ পিছত তাক ভালকে বুজাই দিবি আৰু কালিয়াৰ পৰা আৰম্ভ কৰি দিবি বেলেগ বিজনেছ অন্তৰ খুলি চিঞৰিব লাগিব চিঞৰিব লাগিব কেনেকে কেনেকে মই শিকাই দিছো শুন আছে লোহাৰ টিং প্লাষ্টিক বহী কিতাপ পেপাৰ আছে লোহা টিং প্লাষ্টিক বহী কিতাপ পেপাৰ হ'ব হ'ব পাৰিব পাৰিব ইয়াতে গম পালে মানুহে কি ক'ব মাথাটোত যি দেখিছো একোৱে নাই যা এতিয়া যা তই যা আইঔ মম লগা লৈ আমি ৰসগোল্লা খাম এনেকুৱা কিবা এটা হ'ব আৰু কিবা এটা কৰিব পাৰিম নহয় ইপাৰ নহয় সিপাৰ কিবা এটা হ'ব আৰু ধীতৰি ঘঁহিয়াচোন ঘঁহিয়াচোন থাৰে নুঠে নখুন কবাৰণো মোক কি দাম বনাই দিলা কবা নৰং যে ইউ উঠলা আজিকালি লোহাবিলাকো ভেটা লৈ গ'ল কবা নৰং ঠিক তৰি ধাৰাই নুঠে ৰাজীৱ বাবাৰ ঘঁহি আছো হাতে বিষাই গেল মোৰ আই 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 আ ধাৰাই নহয় পুৰা চোকা কৰি থৈ দিম দাখান মোৰ বহুত শত্ৰু হৈ গৈছে এইবাৰ উল্টা পুল্টা যদি কৰবাহে একদম কাটি দিম তোক কলা কৰি কৰি আৰে বাবৰ যুজি তাক দেখা পালি মই তাক
ora kati maro. Haplang bai. Horo horo jua kotha asil tesono aha kotha asil tal kotha jaba lagbo. A haplang bai. Hai Islam toy. Chetre kon mon ba gisile iman dituk dekha nai. Eh diko dik mane tu kame biji. Kame biji. Ho. Ki kamon biji toy. Kam mane pore koiro ki kam. Ha. Porta jito kintu ai pore na beshi. Ha. Eh ki kortaso? Eh dahon dhardi asu. Tona jana birat hotto hoyse ajikali mor. Eta sadu baba aisil. Sadu baba? Ha. Ki korlo? Hitri nokobi aro. Ghoro bisa shomoy ki parbo phut khede. Mo bhablo ki ba phut khelbo. Ha. Ki dekhon ki ba gute bustu bilak luti loi gel. Bati eta thoi gel mo bhablo ki bati eta ki ba di jabo niki mo. Pise murre bati. Na eta amar byamar. পরে সব নিয়ে গেছে গা সব লই গেল না ও সব নিয়ে গেছে সুইসা পাইছে গুলি গুলি মানে না না মানে গুলির মতো কথা কই নাকি হ্যাঁ পতর পতর কিবা কথা কয় মন্ত্র মতে এ ডুপ্লিকেট শয়তান নিন্নে কোন কি হ মো একদম হেক করে দিলা আর আমার সব বর্ষবেলা তো নিছে মোর ঘর নমিতা বসু বিলাকু লৈ গৈছি না মা কাঙ্কা থাকি মতিয়া নমিতা মোক কি বুলি কব সব বস্তু বিক্রি করি মই মূর্খ বুলি ভাব আর মো কাঙ্কা কি করি পছন্দ ইসলাম কিবা উপায় তা দিয়ে আর তই কবাই রং দে রাহ আমি সিআইডি করুম আর সিআইডি কইরা এই গুলি রে না না এই গুলির মতো বাবা রে দইরা যেমন ঢুল বাজায় এমন বাজান দিমু চাল বাকলা সব সারাই ফেলামু ঠিক সে বিডন দিমু ঠিক রে তো ধরব না লাগা মতাক পালি টুকরা টুকর গে মতাক কাটিম আর রে কথা ন হয় তো তুমি খবর ন লয়ে রহিলার খবর ন ল আরে আমি তো গেছি ইত বছর শ্বশুরবাড়ি খবর নিছি রহিলার খবর নিছি আর একটা ভালো খবর কি রহিলার জুনে একটা দড়া দেখছি ঠিক রে রহিলা কানে দড়া সব না লাগে ন হয় কে কে গান হে সব দিছিল তোয়ে কো মন কানে নেতা না মন কান দিছি এ তার মানে দুইটা পাইছি কিন্তু ঘর যাওয়াই থাকবো বলে ঠিক না লাগে তুন কোয়া না লাগে না ঘর যাওয়াই ভাল লড় সাবি তোয় হে জিন তো ভাল লড় আমি চাইতেছি পাইলে দিয়া দিয়া দিমু হব দে পিছে এ পরে তুমি শ্বশুর বাড়ি গেছ না নাই এ রসুন দ যাম এ আমার টেনশন আইব মুখ নিবা টেনশন লগতে যাম ও যাও সকলে যাব ভয় লাগে তো মানে হে লাজু লাগে যাও তার মানে তোমার শ্বশুর আম বুঝাই আইছি ওহান তুমি গেলে আরামসে যাই হবা বুঝছো হলে কি হ হ টেনশন হে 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 বিরাট ভয় করে আছে দেই দোকানখন যে আধা আছে পয়সা নি বলি তো নেটলি টেনশনে মোক পয়সা দিব টেনশনে পয়সা দিব হ এ টেনশনের কাছ থেকে আমারে কিছু নিয়ে দিয়েছে হে তুমি তুক কেন দিব মুখে দিয়া না হি দিব তো হি মোক পয়সা এই টেনশন পয়সা দিব ওই তিন মাসের কাছ থেকে ভিক্ষা করে লয় কি ফুসু ফসার কয় আছো তুই না আমি মানে কইছিলাম টেনশনের টেহা মেলা তো দিয়া পারবো দিব আমার কিছু না দে আমার কথা কই না কিন্তু আমি যাইছিলাম বিলা তোমার কিন্তু অদিন ভালো ভালো হইছে এই দোকানটা হইলো এক এক লিগে আমি দরা দেখতাছি এ রহিলার সব ঠিকঠাক হয়ে গেছে আছেলো আর্থিং প্লাস্টিক বই কিতাব পেপার আছেলো আর্থিং প্লাস্টিক বই কিতাব পেপার আছেলো আর্থিং প্লাস্টিক ও ভাই যাও আসলে কি না এই দি দিলে বেলেগা ও দি দিলে এ আমাক দিব আজি আপা আছে লোহা টিং প্লাস্টিক বহি কিতাব পেপার আছে লোহা টিং প্লাস্টিক বহি কিতাব পেপার আছে লোহা টিং প্লাস্টিক বহি কিতাব পেপার কি ভাই বটল এটা আছে লোহা টিং প্লাস্টিক বহি কিতাব পেপার আছে লোহা টিং প্লাস্টিক বহি কিতাব পেপার ও বাজাও ও আছে নাকি লোহার টিং প্লাস্টিক বই কিতাব পেপার গুলি ফসিলি এ দিপিয়া আ এতু লসুন হে মা ডাঙিব নোৱাৰো মই গম পাওঁ তা ডাঙিব নোৱাৰো বুলি সুসাই সাই লৈ যা সুসাই লৈ যা কিয় আপুনি কত যায় পটাকে দিয়া হওঁ সেইটো দিব যায় মই এটা রাখি আছো যাক না লাগে দেচোন তই যাই থাক যা মই যাই দেখো যা পটককে যা আছে লোহা টিন প্লাস্টিক বহি কিতাব পেপার
আছে লোহা টিং প্লাস্টিক বহি কিতাব কাগজ আছে লোহা টিং আটি পুরা তয় আজি গলে এবলা ব্যাপার কৰ নেকি কি কি আছনো আপনা যদি টিং লোহা প্লাস্টিক আছে আমি লৈ লম আৰু বাসন বৰ্তন বিক্ৰী কৰো হনেকে এ ৰাসন লোহা বাসন বৰ্তন মুকু লাগে আপনা লাগিব মানে ঘৰত সব সুৰে লৈ গল না লক লক কি লাগে লক ৰাসন ৰ চাই লং দে কাহৰবাটি এটো ধুন মুৰে এটো সৰিয়া এটো ধুন মুৰে পাই গলো আচলতো এই কাহৰ কাহিটোতো মুৰে ঐ ত্ৰিপুৰা কি চাওঁ আৰু কি আছে চাওঁ আৰু আছে আৰু আছে কি এই বাটি আছে বাটি আচলতো পাই গলোঁ এগিলা মুৰে বস্তু এইবিলাক কেনেকৈ হ'ব আপোনাৰ এগিলা কেনেকৈ হ'ব এগিলা বস্তুটো ক'ত পালিয়ে মোক তাৰমানে গুলিয়ে দিছে গুলি গুলিয়ে দিছেতো তাৰমানে এই চাদু বাবাটো সিয়ে আছিল নেকি সিয়ে মোৰ ঘৰৰ পৰা বস্তুবিলাক নোহোৱা কৰি দিলা ক'ত গেল সি সি পেচাব কৰ গৈছে পেচাব কৰ গৈছে হসা কৰা কবি ইমান বছৰ চুৰ কৰি দিছিল গুলিয়ে কাম এগিলা মইতো কবাই নৰম সাধু বাবা বুলিয়ে ভাবছিলো বৰা ডুপ্লিকেট কাম কৰে সি চক মই ক'ত পাম এইবাৰ যদি তাক পাম একদম টুকুৰা টুকুৰিকা কাটি মই একদম চুবাই চুবাই খাম মোৰ মনটো ভালতো গমনাগ ঘৰতে মোক বচিলা ইমান কষ্ট কৰি কিনিছিলো এগিলা পাবাই লাগব আৰু মই আগতে গম পাইছিলো এইবিলাক চোৰ কৰা মাল বুলি এই চোৰৰ মালবিলাক মোক বিক্ৰী কৰবা দি মোক ফচাইছ হা ফচাইছ মোক তই হা মই এইবিলাক বিজনেছ নকৰো বস্তুবিলাক কি কৈ দি তই কি কি কৈ দিলি খাপলাই লৈ গ'ল খাপলাঙৰ মাল বোলে সব বস্তু দি দিলি তই বোলে খাপলাঙৰ ঘৰৰ পৰা চোৰ কৰি আনিছিলি কোনে কৈছে তোক কি কোনে কৈছে খাপলাই কৈছে এইবিলাক সব টেনচন চাওঁ বস্তু এতিয়া কপা দিয় দিবি তই ইয়ে ৰাম এটাও বস্তু নাই নাজানো মই বিজনেছ চিজনেছ নকৰো তই থাক তই বেয়া পাব নালাগে কিয় আমাৰ এইটো বিজনেছত এইবিলাক হয় মই খাপলাঙে ইমান মাৰিছে মই ইমান দুখ পাইছো ক'ত মাৰিছে চাওঁ ইয়াতে মাৰিছে আৰু তোক যদি পালে এশকে দিলে হয় তোক হেই এইবিলাক খাপলাঙৰ মাল নহয় নহয় মিছা কৈছে কি তোক সৌলা পাই পেলাই ঠগিছে তোক ঠগিছে সৌলোৱা পাই পেলাই শুন আমি এফালে নাযাওঁ এফালে বিজনেছ কৰোঁ এফালে যাওঁ এফালে যাম বল নহয় এফালে যাম এফালে নাযাওঁ এইবিলাক তোক এনেই কৈছে তই আৰু কেতিয়াও নাযাবি সেইখন গাঁৱলৈ গম পাইছ নে নাই বেয়া মানুহ নাহো এইখন গাঁৱলৈ গালখান ঠাণ্ডাতে গোটাই ফাফৰে লাগি গেল কুকুৰক কাটি দিলেও নাখবয়ে ভৰি চৰিও ফাফৰে লাগিল হ'ব যাই থাকোঁতে লাহে লাহে এতিয়া বা ক'ত কি হয় আজি হয় বাপা ৰচোন তই মোক নামত পি তোৰ মাত শুনবাৰো ইচ্ছা নাই তোৰ গালি শুনবাৰো ইচ্ছা নাই মোৰ গালি নাপাৰোৱা তোৰ লগত এটা কথাহে মই আলোচনা কৰিব লগা আছে কথা কিনো কথা কওঁ তই যে গোটেই গাঁওখনত অলৌ তলৌ মাৰি পেলাই ঘূৰি ফুৰা তাত কেনো তই অলপমান মোক ইলেকশ্যনত সহায় কৰিব নোৱাৰানে ঐ কিয় সহায় কৰিম এই মাই এই বয়সত তই কি হনো ইলেকশ্যনত উঠিব লাগে কি কথা কহে তই মই কিবা বুঢ়া হোৱা পাইছা নেকি নাই দেই একদম চিনেমাৰ হিৰোইনৰ দৰে টপটপীয়া গাভৰু হৈ আছা ঐ তই ভালকৈ শুনচোন মই যে ইলেকশ্যন খেলিব ওলাইছোঁ কাললৈকে তোত ধৰিয়ে নহয় জানো মই ইলেকশ্যনত জিকাৰ পিছত তয়ে মন্ত্ৰীৰ পুতাক বুলি পেলাই গোটাই ফুটনি মাৰি ফুৰি থাকিব পাৰিবি হে মাই তই যেনে স্বাৰ্থপৰ ময়ো সেনে স্বাৰ্থপৰ তই কওঁ মোক যদি একযোৰ ভাল লং পেণ্ট চাৰ্ট দিয়া মই আজিৰ পৰাই ইলেকশ্যনত লাগিম মোৰ বাপা তোক নিদি মই কাক দিমে মোৰ নোৱাৰো আছেই কোন মই যি লাগে তোক তাকে দিম আৰু কোনো নাই মোৰ দিবা লগা তেনেহ'লে আজিৰ পৰাই মোৰ অপাৰেশ্যন চুৰু ডাংকাটি জিন্দাবাদ হাপলাংকাই মুৰ্দাবাদ ইয়াৰ মূৰত ভালকে ইলেকশ্যনৰ পোকাটো সোমালম পাওঁ এ দে ভালে হৈছে অনবিতা
পিছে কথাটো নহয় তই কি ভাবছা কোনটো কথা ন এই টেনশ্যনতে যাই কৈ গেল ইলেকশ্যনটো আহিলে পিছে টকা পইচাটো হাতত যোগাৰ কৰিব লাগিব টেনশ্যনে কৈছে কিবা অলপলে পইচা যোগাৰ কৰিব লাগে তাকে তো সেই কথাকে চিন্তা কৰি কৰি গোটাই ৰাতি তোমাৰ খুন দিকে নাহি দোকান হানো আধৰুৱা হৈ থাকি ইটা ইমান টাকা ক'ৰ পৰা কেনেকে যোগাৰ কৰো অসুন্দ তই এটা কাম কৰ তই নহ'লে ঘৰতে গুচি যা এই বাপেৰে কথাটো কবি যদি পাৰা অলপ টকা পইচা লহে বাপৰ পৰা আৰু মই মন্ত্ৰী হোৱাৰ পিছত টকাই টকাই হৈ যাব না বাপেৰেক সব ধাৰ মাৰি দিম যাবাতো পাৰং ৰ কিন্তু বাবাই ক'ৰ পৰা ইমান টকা দিব তথাপি একবাৰ সুধি চাবা পাৰিম আৰু কৈছো জানা ৰহিলাৰ বিয়াৰ কাৰণে বাবাই বেংকত বহুত টকা জমাই থৈছি ৰহিলাৰ কাৰণে থৈছিল আৰু তোৰ কাৰণে থোৱা নাছিল নেকি মোৰ কাৰণেও থৈছিল কিন্তু মইতো পলাই গুচি আহিলো আৰু একো চিন্তা নকৰবি এই থৈ থৈছিল যে আছে আৰু এটা কাম কৰবি আমাৰ সৰু বাবাৰ বহুত টকা আছে তই অলপ লৈ আহিবি আৰু ইলেকশ্যনৰ পিছত পূৰা ঘৰ দিম মই নিজে ক'লে হ'ব নেকি তই নিজ মুখা ক'ব লাগিব হ'ব দে পিছে ময়ো ক'ম এটা কাম কৰবি এই সৰু বাবা আহিলে কথাটো আমি দুটাই ক'লে ভাল হ'ব নেকি সেইটো বাৰু চলি যাব দে কিন্তু ইলেকশ্যন খেলিব হ'লে বহুত টকা লাগে বাবাইটো গতাই দিবা নৰে অলপহে দিব বাকীখিনিনো ক'ত যোগাৰ কৰিবি সেইটো হয় এটা কাম কৰিম আমাৰ যিহে পথাৰৰ মাজত পিতিলি খালটো আছে সেইটোকে বিক্ৰী কৰি দিওঁ নেকি কমচে কম দহ হাজাৰ টকা পামতো কি দহ হাজাৰ টকা কমচে কম নব্বৈ হাজাৰ মান টকা পাম আৰু শুনিকে পিছে ভাল হ'ব দে নব্বৈ হাজাৰ টকা মান পাম একো ভাল নহয় মই মোৰ মাটি সম্পত্তি বিক্ৰী কৰিব নেদাং দৰকাৰ হ'লে ইলেকশ্যনে খেলিব নালাগে মন্ত্ৰী হোৱাৰ পিছত কিনি ল'ম নহয় তেতিয়া বহুত পইচা হ'ব মোৰ এনে খালটো মাছ খাব নাপাওঁ ৰাতি ৰাতি চোৰা লৈ যায় এটা এটা কাম কৰো দে কি প্ৰথমে আমি বাবাক কথাটো কৈ দিওঁ যদি অলপ বাবাই হেল্প কৰে আৰু আমিও বাৰীৰ তামোল পাণ ফল মূল যি আছে বিক্ৰী কৰি কিনে যি পাওঁ লগতে টেনশ্যন ভাগিনটো আছেই তাকো কথাটো কওঁ মুঠতে কিবা এটা কৰি কিবা এটা কৰিম আৰু ঠেতেৰি কৰবাই লাগিব ডাং কাটি ঘৰতনো কিডাল আছে হে আমিনো নৰিম না মোৰ ঘৰত বহুত আছে হ'ব দে পিছে এটা এটা কাম কৰ কি পথাৰত যা গৰুকেইটা লৈ আহ মই চাব নাং হ'ব দে পিছে চাহটো তয়ে খাই থাক মোৰ আজি মনটো বিৰাট কিবা খোলা খুলি লাগছি পানীকে খাওঁ নেকি মৰণ নহা